হয় বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে মই থিয় হৈ আছোঁ এটা বেয়া হোৱা ট্ৰেন্সফৰ্মাৰৰ ওচৰত বেয়া হৈছে ট্ৰেন্সফৰ্মাৰটো এখন গাঁৱত আমি থিয় হৈ আছোঁ ট্ৰেন্সফৰ্মাৰৰ ওচৰতে থিয় হৈ আছোঁ ট্ৰেন্সফৰ্মাৰটো ইয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে এইটো ট্ৰেন্সফৰ্মাৰ বেয়া হৈছে আৰু এইখন গাঁৱৰ মানুহৰ অনাদায় বিল বহুত বাকী আছে বিলখিনি যদি আদায় হয় বা বিলখিনি যদি ক্লিয়াৰ কৰা হয় তেতিয়াহ'লেহে এই বিদ্যুৎ সংযোগ আকৌ দিয়া হ'ব এই গাঁৱৰ মানুহ সচেতন হোৱাৰ প্ৰয়োজন আছে বা যিসকল গাঁৱত যিকেইটা গাঁৱতে ট্ৰেন্সফৰ্মাৰত বিল বাকী আছে আপোনালোক অলপ সতৰ্কতা অৱলম্বন কৰক অলপ সচেতনতা আনক যিহেতু গৰম আহিছে আৰু গৰমৰ সময়ত ট্ৰেন্সফৰ্মাৰবিলাক বেছিভাগ লোড ল'ব নোৱাৰে লোড শ্বেডিঙৰ বাবে অলপ বেয়া হয় বা নষ্ট হৈ যায় তেতিয়া গাঁৱৰ মানুহে গাঁৱৰ ৰাইজে কষ্ট কৰিবলগীয়া হয় হাহাকাৰ কৰিবলগীয়া হয় গাঁৱৰ মানুহখিনিক একেলগতে লৈ মানুহখিনিৰ সহযোগিতা লৈ বিলখিনি আদায় কৰাত অলপ সহযোগিতা কৰক বিলখিনি যাতে মানুহে সোনকালে আদায় কৰে আৰু ট্ৰেন্সফৰ্মাৰ বেয়া হ'লে যাতে আমি সোনকালে পাই যাওঁ এনেকুৱা ট্ৰেন্সফৰ্মাৰ বেয়া হোৱাৰ পিছতে সোনকালে আকৌ সংযোগ কৰি দিয়া নহয় যিহেতু ট্ৰেন্সফৰ্মাৰ বেয়া হ'লে বিল আদায় নহ'লে ট্ৰেন্সফৰ্মাৰ দিয়া নহয় গতিকে অলপ সাৱধান হওক অলপ সচেতনতা আনক গাঁৱৰ ৰাইজৰ মাজত যাতে বিলখিনি আদায় কৰে সকলোৱে আৰু এতিয়াও স্মাৰ্ট মিটাৰ আহি আছে এনেও আপোনালোকৰ বিল আদায় নাথাকিলে লাইনটো কাটি যাব আৰু ট্ৰেন্সফৰ্মাৰ বেয়া হ'লেতো গাঁৱৰ মানুহখিনিয়ে কষ্টত ভুক্তভোগী হ'বলগীয়া হয় গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে মানুহ সচেতন হয় ধন্যবাদ